সকলকে আকৌ স্বাগতম জানালো কাবেরিজ ব্লগৰ অন্য এটি ভিডিওলৈ। কিন্তু আজি এইটো ব্লগ নহয়, আজি এইটো ৰেচিপিৰ ওপৰত ভিডিঅ' এটা বনাইছোঁ আৰু চিকেনৰ ৰেচিপি এটা বনাম আপোনালোকৰ লগতে। আৰু চিকেনটো বনাম মচুৰ দাইলে আৰু বনাবলৈ বিশেষ টান নহয়, সহজ কিন্তু খাবলৈ বহুত টেষ্টি হয়। সেইগতিকে বেছি দেৰি নকৰোঁ, বলক ডাইৰেক্ট কিটচেনলৈ যাওঁ আৰু মচুৰ দাইলৰ সৈতে চিকেন বনোৱা আৰম্ভ কৰি দিওঁ। প্ৰথমতে ইয়াতে ডাঙৰ চামুচেৰে দুচামুচ মই মচুৰ দাইল ল'ম আৰু মচুৰ দাইলখিনি ভালকৈ ধুই ল'ম পানীৰে আৰু কিছু সময় পানীতে তিয়াই থৈ দিম। এতিয়া কেৰাহী এখন বহাই লওঁ আৰু কেৰাহীত দি দিম প্ৰথমতে মিঠাতেল আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিম। তেলখিনি গৰম হৈছে, প্ৰথমতে তেলত দিলোঁ তেজপাত, তাৰপিছত দি দিলোঁ শুকান জলকীয়া এটা, অকণমান দি দিলোঁ গোটা জালুক, এতিয়া দি দিলোঁ চাৰিটামান ইলাচি, এতিয়া দি দিলোঁ চাৰিটামান লং আৰু লগতে দি দিলোঁ এডোখৰ দালচেনি। এতিয়া পিঁয়াজ অকণমান দি দিলোঁ, পিঁয়াজখিনি দীঘল দীঘলকৈ কাটি লৈছিলোঁ। এতিয়া দি দিলোঁ অকণমান চফ আৰু অকণমান গোটা জিৰা। ইচ্ছা কৰিলে পিঁয়াজখিনি পিছত দিলেও হ'ল হয়, আগতে গোটা জিৰা আৰু গোটা চফখিনি দি পেলাই, কিন্তু মোৰ অলপ আগতে দিয়া গ'ল, একো নাই। এতিয়া দি দিলোঁ পিচি লোৱা নহৰু এচামুচ, পিচি লোৱা আদা এচামুচ, এতিয়া দি দিম মচুৰ দাইল। তিয়াই থোৱা মচুৰ দাইলখিনি ফুলি উঠিছে আৰু এতিয়া মচুৰ দাইলখিনি ইয়াতে দি দিলোঁ আৰু দি দিলোঁ ইয়াতে বিলাহীৰ পেষ্ট। ইয়াতে দুটা বিলাহী মিক্সি কৰি লৈছিলোঁ, দুটা পকা বিলাহী আৰু পেষ্টখিনিও দি দিলোঁ আৰু এতিয়া খুব ভালকৈ লাৰিব লাগিব। গোটেইখিনি ভালকৈ ভাজিব লাগিব, কিন্তু জুইৰ ফ্লেমটো একেবাৰে কমাই থৈ দিছোঁ, বেছি দিয়া নাই, আৰু ধুনীয়াকৈ ভাজিব লাগিব কিছু সময়ৰ কাৰণে। এতিয়া দি দিলোঁ ইয়াতে কাশ্মীৰী ৰেড চিল্লি পাউডাৰ, কালাৰটো যাতে ভাল হয় সেইকাৰণে। এতিয়া দি দিলোঁ সোৱাদ অনুসৰি নিমখ, এতিয়া দি দিলোঁ জোখমতে হালধি গুড়ি আৰু এতিয়া গোটেইখিনি ভালকৈ আকৌ এবাৰ লাৰি দিছোঁ। মচলাখিনি যাতে ভালকৈ ভজা যায় সেই ধৰণে ভাজিব লাগিব। আৰু এইখিনি মচলাখিনি ভালকৈ ভজা গৈছে, 7-8 মিনিটমান সময় ভাজিছিলে আৰু এতিয়া ইয়াতে দি দিম চিকেনখিনি, গোটেইখিনি চিকেন ইয়াতে দি দিম। আৰু এতিয়া চিকেনখিনি ভালকৈ ভাজিব লাগিব আৰু জুই ফ্লেমটো একেবাৰে কমাই থৈ দিছোঁ মই, বঢ়োৱা নাই। এতিয়া কম জুইতে অলপ সময়ৰ কাৰণে প্ৰথমতে ভালকৈ ভাজিব লাগিব, তল ওপৰ কৰি দিম মচলাখিনি যাতে গোটেইখিনি লাগি যায়। আৰু এতিয়া দি দিলোঁ ইয়াতে ধনিয়া গুড়ি এচামুচ, এচামুচ ধনিয়া গুড়ি দি দিলোঁ। এতিয়া দি দিলোঁ এচামুচ জিৰা গুড়ি, অকণমান জালুকৰ গুড়ি, যিসকলে ভাল পায় জালুকৰ গুড়ি দিব পাৰে বা বেলেগকৈ জলকীয়া গুড়িও দিব পাৰে, কিন্তু মই ইয়াতে আজি জালুকৰ গুড়িয়ে ব্যৱহাৰ কৰিম। আৰু দিম ইয়াতে কাটি লোৱা এক্সট্ৰা অকণমান পিঁয়াজ থৈ দিছিলোঁ, সেই পিঁয়াজখিনি। আৰু এতিয়া ভালকৈ গোটেইখিনি এবাৰ লাৰি দিম, গোটেইখিনি যাতে মচলা পিঁয়াজ গোটেইখিনি মিক্স হৈ যায় সেইকাৰণে খুব ভালকৈ আৰু এবাৰ লাৰি দিম। আৰু এতিয়া মাংসখন সিজিবলৈ ঢাকনি এখন লগাই দিম ইয়াতে। আৰু এতিয়া ঢাকনিখন আকৌ এবাৰ গুচাই চাওঁ। এতিয়া মাংসত আকৌ কিছু সময়ৰ কাৰণে ঢাকনিখন লগাই দিম আৰু এতিয়া আকৌ 10-12 মিনিটমান সময় হৈ গৈছে আৰু এতিয়া ঢাকনিখন এবাৰ গুচাই চাওঁ। আৰু মাংসখিনিও হাতে ফ্ৰাই হৈ গৈছে আৰু ইয়াতে এতিয়া প্ৰয়োজন আছে পানী আৰু দি দিলোঁ এতিয়া ইয়াতে পানী আৰু পানীখিনি নিজৰ আন্দাজ মতে লৈ দিলে যাক তেনেকুৱা ধৰণৰ লাগে। খুব এটা পনীয়া হ'লে এইখন খাই ভাল নালাগে মাংসখন, সেই গতিকে পানীৰ পৰিমাণটো কমকৈ দিলে বেছি ভাল লাগে। আৰু ইয়াতে মই ডাঙৰ কাপেৰে একাপ পানী দি দিলোঁ আৰু এতিয়া জুইখিনি অকণমান কমাই দিম আৰু ইয়াতে মই পিছত আৰু একাপ পানী ব্যৱহাৰ কৰিলোঁ, মানে ডাঙৰ কাপেৰে একাপ, আৰু টোটেলি ইয়াতে মই 2 কাপ পানী দিছোঁ। আৰু এতিয়া ভালকৈ এইখিনি উতলিবলৈ দিম মাংসখন আৰু কিছু সময়ৰ কাৰণে ঢাকনিখন আকৌ লগাই দিম। আৰু এতিয়া 6-7 মিনিটমান সময় হৈছে আৰু ঢাকনিখন এবাৰ গুচাই চাম। আৰু ফাইনেলি
chicken khan bonua hobor hoise aru yate pani ekhine thakibo aru yatko beshi patol nokoru aru yatko beshi dhatho nokoru baro nola jodi bondho korbo pare hoi gise aru lastot yate didim garam masala powder aru yate didim etia garam masala আৰু এবাৰ ভালকৈ লাৰি দিম আৰু ফাইনালি বনোৱা হৈ গ'ল মচুৰ দাইলৰে চিকেন আৰু ঢাকনিখন লগাই দিলোঁ আৰু জুইটো অফ কৰি দিওঁ খোৱা লোৱা হৈ গ'ল আৰু লগতে আজিৰ ৰেচিপিৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ যদি আজিৰ ৰেচিপিৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়া নিশ্চয় সদায় নিশ্চয় কম লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু যিসকলে চেনেলটো প্ৰথমবাৰৰ কাৰণে ভিডিঅ' চাবলৈ আহিছে এবাৰ চেনেলটো যাওঁতে ছাবস্ক্ৰাইব কৰি দিব লগতে অলটো ক্লিক কৰি দিব যাতে আমাৰ আগলৈকে আহিবলগীয়া নতুন ভিডিঅ' নটিফিকেশ্যন অতি সোনকালে পায় আজিলৈকে ইমানতে আহিছোঁ টাটা বাই বাই।